তো এতিয়া বর্তমান হইছে দুপৰীয়া সময় আৰু যাব লৈছো বর্তমান যেতুকে দেউল আৰম্ভ হৈ গল আৰু আজি হৈছে হলি আৰু হেই হলি হিচাপে আমাৰ মানে আগৰ গাঁওখনক পাকা বুলি কয় গাঁওখনৰ নাম তো হেই পাকাত তাৰ মানে কি দেউল মানে পালন কৰা হয় আৰু আজি তাৰে পূজা হ'ব দেউলৰ তো তাত গৈ কিনে এতিয়া ধুনীয়াকৈ সেৱা সেৱা কৰিম কৰি উঠি কিনে আৰু অহাকালে আমি বৰপেটাও যাম ধুনীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম আৰু এইটো ভিডিঅ' বেলেগ হ'ব আৰু বৰপেটাৰ ভিডিঅ'টো বেলেগ হ'ব তো এতিয়া বলক আমাৰ জিন্তু ভাইও আহি পাইছে এতিয়া আমি জিন্তু আৰু মই আমি দুয়োটাই মিলি কিনে বৰ্তমান পাকালৈকে গৈ থাকোঁ পাকা বুলি কয় আৰু জাগাৰ নাম মানে জাগা মোৰ পাকা আৰু এই জেগাখনৰ নাম তো বলক আমি দৌল উৎসৱ মানে হোলীক চিন্তি শ্ৰীকৃষ্ণ দৌল যাত্ৰাক চিন্তি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ৱেলকাম টু মাই ইউটিউব চেনেল চি কে ট্ৰেভেল তো ধামাকা বান্তা হৈ গৈছে চেলু চুৰুকাৰতে আজকা ভিডিঅ'টো মানে হোলীক চিন্তি আৰম্ভ কৰোঁতা হয় জয় শ্ৰীকৃষ্ণ হেলে আমাৰ জিন্তু আহি পাইছে অ' ভাই ভাল খবৰ অ' ভাল একদম বঢ়িয়া যাবা আমি গৈছোঁ দেখোন আৰু ইয়াতে টিভি চাই আছে ইহঁতে ধুনীয়াকৈ এতিয়া আমি টিভি চিভি বাদ দিলোঁ এতিয়া আমি গৈ থাকোঁ মানে পাকালৈকে ইবাৰে ফাৰ্ষ্ট নহয় ইবাৰ ফাৰ্ষ্ট মজা লাগিব যায় কলত গামোচা লৈ কিনে ধুনীয়াকৈ গা পা ধুই উঠি আমাৰ জিন্তু ভাই আহি পাইছে এতিয়া আমি দুয়োটাই মিলি কিনে গৈ কিনে আহোঁ আৰু অলপমান সেৱা চেৱা কৰি আহোঁ যাতে এই বছৰটো যাতে আমাৰ ভালদৰে যায় আৰু অহাকালি ডিম্পুদা তাৰপিছত এনেকৈ কোনোবা কোনোবা আমি বৰপেটাত যাম বাইকত যাম মানে হোলীৰ দিনত তাৰমানে কি কি ক'ম আৰু গৈ কিনে কিবা এটা ভাল লাগে আৰু কালি হৈছে সুৱেৰী বুলি কয় নাই কি গোটেই পতা চতা গোটেই মাৰে আৰু কালি সেইকাৰণে কালিৰ দিনটোৱে কৰিছোঁ আৰু যোৱাবাৰ গৈছিলোঁ আজিৰ দিনটোত সেইকাৰণে এইবাৰ আৰু গৈ কিনে চাওঁ সুৱেৰীৰ দিনে গৈ কিনে কেনেকুৱা লাগে অহাকালি তাৰমানে পতা পানী যি আছে ডিমা ঘৰা ডিমাও মাৰে বোলে ঘৰা ডিমাৰ পৰা অলপমান সাৱধান হৈ থাকিবলৈ মাথাত টুপি চুপি মাৰিব লাগিব কিন্তু এতিয়া গৈ থাকোঁ আৰু এনেকৈ আহি পালোঁ দৌল মন্দিৰ আৰু এনেকৈয়ে এতিয়া বৰ্তমান ইয়াতে গোসাঁইটো ঘূৰাই থকা হৈছে আৰু গোসাঁইটোৰ পিছে পিছে যিবিলাক নাবালক ল'ৰা ছোৱালী আছে সেইবিলাকক মানে পিছে পিছে লৈ যোৱা হৈছে আৰু এনেকৈ গোসাঁই ঘূৰাই উঠি এইফালে ফাকু দি আছে মানে সৰু ল'ৰা ছোৱালীবিলাকক তো ফাকু চাকু লৈ উঠি তাৰপিছত এনেকৈ থহা আহিল এতিয়া বুট ল'বলগীয়া আৰু এনেকৈ এতিয়া বুট আহি গ'ল বুট চুট খাই উঠি কিনে আৰু ফল চল আহিব তাৰপিছত আমি খিচাৰি খাব যাব লাগিব আৰু এতিয়া ইয়াতে ভোগ দিয়া হ'ব ভোগখিনি খাই উঠি ঘৰত যাব লাগিব আৰু এনেকৈ দৌল মন্দিৰৰ পৰা আহিলোঁ আমি দুটাই ধুনীয়াকৈ মানে কি পূজা চূজা কৰি কিনে আৰু বুট চুট লৈ আৰু ভোগ ধুনীয়াকৈ এতিয়া গৈ আছোঁ ৰিটাৰ্ণ ঘৰত আৰু গধূলি আহিম তাতে ইয়াৰ নাম আছে তো নাম চাম চাই কিনে ভিডিঅ'টো এণ্ডিং কৰিম লগতে অহাকালি ৰাতিপুৱা তাৰমানে ভিডিঅ'টো আপলোড কৰি উঠি আৰু যাম আমি ডাইৰেক্ট হলি চাব এতিয়া ঘৰলৈ যাওঁ গৈ কিনে ধুনীয়াকৈ অলপ কিবা কাৰণে কাম আছে আৰু চাওকচোন মোৰ হুলীয়াটো কেনেকুৱা কৰি পেলাইছে তো এনেকুৱা ধৰণে হোলী পালন কৰি আহিলোঁ আৰু অহাকালিটো আৰু প্ৰ' মেক্স লেভেলৰ হ'ব জিন্তু ভাই কি ক'বা কেনে লাগিল লাগছে হোলীখিনি অঁ তোমাৰ মুখখনত কোনি হাকছি নাকি কিবা ৰঙা কালাৰ মই পাহৰি গৈছোঁ আৰু মন্দিৰৰ পৰা আহি কিনে এনেকৈ এতিয়া বৰ্তমান শুই আছোঁ আৰু জিন্তু ভাইও আহি পাইছে ভাই ক'ত যাম এতিয়া আমি আৰু মন্দিৰকে যাম কাৰণ নাগ্ৰানাম তো এতিয়া নাগ্ৰানাম চাবলৈ যাম গৈ কিনে ভিডিঅ'টো এণ্ডিং কৰিম লগতে আমি চিনেমা চাইছোঁ কি নামে চিনেমাখনৰ পাগলপন্থী মানে এই পাগল নেকি কিহৰ কাৰণে পাগলটো কিহৰ কাৰণে পইচাৰ কাৰণে কি পইচাৰ কি লালাজ তো এনেকুৱা ধৰণেৰে চিনেমা এখন চাই আছোঁ আমি ইয়াতে অলপ চলপকৈ হ'লেও তো এতিয়া আমাৰ বিবেক ভাই অহালৈকে ৰখি আছোঁ সি অহাৰ পিছত আমি গুচি যাম ধুনীয়াকৈ আৰু এনেকৈ আমি বৰ্তমান এতিয়া নাম চাবলৈ ওলাই দিলোঁ আৰু এতিয়া যাওঁ নাম চাবলৈ কেনেকুৱা হয় আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া গৈ থাকোঁ ডাইৰেক্ট আমি তালৈকে ছাৰ কি মাথা মাৰি আছে নেটৱৰ্কে নাই কি মাথা মাৰিব মেছেজ কৰি আছো নেকি বাবা ইউটিউব চাই আছো বাবা ভাল না বঢ়িয়া পাৰবই চলবা নাম চাবৰ কাৰণে আহি গ'লেই হৈছোঁ বুঢ়াটোৱে নাম চাবা দে ঠিকে আছে দে কিয়ে কি হৈছে মুখত কি হৈছে মুখত মুখত না মুখত না ছাগাল খাইছিলোঁ ছাগাল মাংস খাইছিলোঁ চলাব পাৰা আর
আৰু এনেকৈ আমি নাম চাই কিনে আহিলোঁ এতিয়া তাৰ মানে শুই দিওঁ আৰু আমাৰ বিবেক ভাইও ইয়াতে বৰ্তমান কিবা চাই আছে কি পাটনাৰে কি কৰি আছা কি কৰি আছা মই না হেই চাই আছিলোঁ এই বিহুৰ ভিডিঅ' কিছুমান তাকে বোলো চাঙৰ প্ৰেক্টিচ আছে না আৰু কালি কিবা কিবি য়েছ তো এতিয়া বৰ্তমান বৰষুণো আহিছে তো এতিয়া আমি শুই দিব লাগে আৰু বিবেক ভাইটো এটা কথা কওঁ যে ফাকু আমি যে হোলি গেলোঁ সেই হোলিত এই যে শক্ত ৰং আজিকালি কিছুমান কোম্পানী যে আছে শক্ত ৰং বোলো সেই শক্ত ৰংটো ল'বা লাগে না নালাগে আচলতে তোৰ মতে নালাগে বাৰু এইটো ল'ব মানে হোলি খেলি মানে এটা হেৰত খেলিব লাগে যাতে হোলীৰ নিয়মটো মানি কেনে সেইটো হোলীৰ নিয়মটো খেলিব লাগে মানে খেলি তাৰমানে ফাকুটো দি খেলিব লাগে এই শক্ত ৰংটো যি থাকে সেই শক্ত ৰংটো দি খেলিব নালাগে কিন্তু কি কৰিব আৰু উপায় নাই ওপৰৰ পৰা কিলো কৰি আছে মানে কি বৰুণ দেৱতাই আমাক হোলি নিদিয়ে আজি শিল আৰু বৰষুণ দিব তো এইটো ভিডিঅ' এইখিনিয়ে আছিলে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈকে টাটা বাই বাই কলিকাতা মুম্বাই লগ পাম নেক্সট ব্লগত আৰু যি আহি আছে আছে ধামাকা আহি আছে কি আহি আছে নাজানো দিয়ক বাই বাই নাজানো মানে অহাকালি বৰপেটা গৈ আছোঁ তাৰে ভিডিঅ' আপোনালোকে নিশ্চয় পাব আৰু বহুতে মোক কমপ্লেইন দি আছে মোৰ কেমেৰা কোৱালিটি বহুতখিনি বেছি ল' হৈ গৈছে মানে কিছুমান কথা আহি পৰে দিয়কচোন বহুত পইচাৰো কথা বা কিবা এনেকুৱা তো পিছলৈকে মই ভাল কৰিবলৈ নিশ্চয় চেষ্টা কৰিম ময়োনো কিয় বেয়া দিওঁ তো উপায় নাই এনেকৈ আপোনালোকে কেইদিনমান অপেক্ষা কৰক পিছলৈকে মই ভালকৈ দিবলৈ চেষ্টা কৰিম।